মানে বহুত প্রভু যিসুক মাতিলো কি হে বুঝি গালো তার পিছত 20 মিনিট মানৰ পিছত তাই সেন্স আহিলে সেন্স আহি দাছ তাই ডক্টৰ সৰ লৈ যোৱা হল আৰু তাৰ পিছত এতিয়া তাই বহুতে ভাল আৰু মাহে মাহেও পানী তেল খুৱাই খুৱাই তাই সুস্থ হৈছে কোন জানি এ ডাঙৰ জানি ডাঙৰ ডাঙৰ ছল জানি ইয়াকে কৈ মই খামৰি হ'ব হ'ব তেজ জালো সালাম আলাইকুম প্রথমতে আপনার নামটো কব মোর নাম অনিমা গগৈ মই নাজিয়াপা আহিছো মোর কঁকালৰ বিষ আছিলে মই কিমান দিন হল মই 3 বছৰ মান হল মই এতিয়া কঁকালৰ বিষটো ভাল হৈছে এখানে আজি মই হাই খাই দিবলৈ আহিছো কেদিন আহিলে মই 4-5 বা মান অহা হল আৰু এতিয়া মোৰ ছোৱালীজনী নাৰ্ভৰ প্ৰব্লেম আছে তাইও মানে কাৰণেও মই আহিছো পিতাৰ ওচৰলৈ আশীৰ্বাদ এটা ল'বলৈ হ'ব হ'ব আপুনি পপি মই আজি প্ৰথম আহিছোঁ লক্ষী পথাৰৰ পৰা আহিছোঁ মোৰ মানে বিষ চিষ হৈ থাকে ভৰি বিষ কি